কিয় দিম? বাগিচা গাঁওখন অতি পুৰণি ঠেঙাল কছাৰী গাঁও। আগৰ পৰাই আমাৰ ইয়াত পৰম্পৰাগতভাৱে বহাগ বিহু উদযাপন কৰা হয় আৰু ঘৰে ঘৰে বিহু মৰা নিয়ম। আমাৰ ৰাইজৰ এটা বান্ধোন, আমি 7 দিনৰ ভিতৰত বিহু মাৰি শেষ কৰিব লাগে। গতিকে আমাৰ ডেকা গাভৰুসকলে যোৱাকালিৰ পৰা আৰম্ভ কৰিছে আৰু আপোনালোক অহাৰ কাৰণে আমি ভাল পাইছোঁ। আমি অসমবাসী ৰাইজলৈ আমাৰ বিহুৰ ওলগ জনাইছোঁ। আৰু আজি আচলতে যিটো কলাবুৰি নাচ প্ৰদৰ্শন কৰা হ'ল, সেইটো আমাৰ ঠেঙাল কছাৰীসকলৰ পৰম্পৰাগত বিবাহ অনুষ্ঠানৰ লগত জড়িত এটা অনুষ্ঠান। কিন্তু আপোনালোক অহাৰ কাৰণে, অতিথিসকলে চাব বিচৰাৰ কাৰণে আজি আমি আপোনালোকৰ আগত প্ৰদৰ্শন কৰিলোঁ। আৰু এনেও আমাৰ অতিথিপৰায়ণ ঠেঙাল কছাৰীসকলে বিহু দিনাখন যদি কোনোবাই ঢোলৰ হাতো চাব বিচাৰে, যে গৃহস্থই বেলেগকৈ মাননি দিলে মানে ঢোলৰ হাত বজায়ো শুনায়। গতিকে আমি আগৰ পৰা এনেকুৱা ধৰণেই আমাৰ পৰম্পৰাগত কৃষ্টি সংস্কৃতিসমূহ বিহুৰ মাধ্যমেৰে আমি ৰক্ষা কৰি আহিছোঁ। ধন্যবাদ।